Okay, so আমি SHM কৰিছো in depth and then superposition কৰিলো, linear superposition and also orthogonal. So basically let's say just figures লাগিছিল আমাৰ. এতিয়া এইবোৰ আছিল কি আছিল, এইবোৰ বেসিক্যালি জাস্ট ভাইব্রেশনস. জাস্ট ভাইব্রেশনস আছিল, রাইট? এতিয়া আমি মুভ কৰিম যেতিয়া ভাইব্রেশনস বিলাক ট্ৰেভেল কৰে তাত কি হয়. ফৰ এক্সাম্পল ধৰা ৰিয়েলি লং এটা হেৰি আছে ফুটাছ, এণ্ড তুমি ইয়াতে ধৰি তাক SHM দি আছে, মানে এনেকুৱা. অ'কে, চিম্পল হাৰমনিক মোশ্যন নেদি ফ'ৰ্চ কৰি আছে তাক. চ' কি হ'ব, এনেকুৱা এটা ইয়াতে প্ৰডিউচ হ'ব. নেক্সট এইটো কি হ'ব, এইফালে যাব অলপ, ইয়াতে যাব. দেন তুমি মানে বেচিকেলি তোমাৰ হাতটো ওপৰৰ ফালে লৈ গৈছা, এইটো এনেকুৱা হৈছে. দেন তলত আনিছা, দেন ইউ গট দিছ. অ'কে, দেন আৰু তলত লৈ গৈছা, দেন ইউ গেট দিছ, এণ্ড দেন ওপৰত লৈ আহিছা. চ' বেচিকেলি ইউ প্ৰডিউচড দিছ, এণ্ড দেন এনেকুৱা কৰি থাকিলে আৰু এটা ট্ৰেইন প্ৰডিউচ হ'ব, এণ্ড চ' অন. মানে বেচিকেলি কি হ'ব, মই এটা ঠাইত এনেকুৱা ভাইব্ৰেশ্যন কৰি আছোঁ, এণ্ড ইট উইল প্ৰডিউচ, এইটো চিম্পল হাৰমনিক মোশ্যন. বাট এইটোৱে কি প্ৰডিউচ কৰিব, এটা ট্ৰেইন অফ ট্ৰেভেলিং ডিষ্টাৰবেঞ্চ, এটা ডিষ্টাৰবেঞ্চ প্ৰডিউচ কৰি আছে যিটো চিম্পল হাৰমনিক, বাট ইট ষ্টাৰ্টছ মুভিং উইথ ছাম ভেল'চিটি. এনেকুৱা বস্তুক আমি ৱেভছ বুলি কওঁ, লাইক ৱেভছ ইন অ'চন, য'ত মানে আমাৰ মিডিয়ামটো মুভ নকৰে. বেচিকেলি সূতাটো যদি তোমালোকে এক্সপেণ্ড হেৰি কৰা, জুম কৰা, you will see that very basic level এইবিলাক বেচিকেলি কি আছে, atoms আছে or molecules and bonded হৈ আছে, right, through this cloud. So এটা edge যেতিয়া ওপৰত লৈ যাম, because of this attraction, a bond, it acts like a spring. তো ই যেতিয়া ওপৰত যাব, এই যে এনাৰ্জি যিটো দিছোঁ মই, এইটো ট্ৰেন্সফাৰ হ'ব তাত, এণ্ড চ' দেট ফিলছ দ্য পুল আপ, এণ্ড এইটোৰ পুলৰ কাৰণে নেক্সট. চ' এই ইলাষ্টিক মিডিয়াম মানে বণ্ডিং, যিটো স্প্ৰিং হিচাপে ভাবিব পাৰা, বাট ইটছ বেচিকেলি জাষ্ট ক্লাউড অফ ইলেক্ট্ৰন. কোৱাণ্টাম মেকানিক্সত গ'লে গম পাওঁ পিছত. চ' বেচিকেলি কি হ'ব, আমাৰ এটা পইণ্টৰ ডিষ্টাৰবেঞ্চটো লাহে লাহে ট্ৰেভেল কৰিব, এণ্ড দেট ইজ এ ৱেভ. Okay, simple ideas of waves তোমালোকে already পাইছে. Now wave এটা হলে, যদি traveling wave হ'ব লাগে, then কেনেকুৱা দেখিবলৈ হ'ব লাগিব? It will be some, so let's say stringত এনেকুৱা এটা shape হৈছে, okay? এনেকুৱা string এটা আছে x directionত, let's say পিছত আমি আহিম আৰু kinds of waves and all these things. So let's say মই এটা disturbance দিছোঁ, এনেকুৱা shapeৰ disturbance ধৰা, or a bit complicated, এনেকুৱা. Okay, at x equal to 0, এইটো এনেকুৱা দেখিবলৈ, and at t equal to 0. Now এই বস্তুটো ট্ৰেভেল কৰিব, লেটছ সে আফটাৰ টাইম টি সময় পিছত ই ট্ৰেভেল কৰিছে ধৰা এক্স ডিষ্টেঞ্চ. চ' ইট ৱাজ হিয়াৰ, নাও ইটছ হিয়াৰ. অ'কে, এণ্ড কনষ্টেণ্ট ভেল'চিটি আছে v. চ' অবভিয়াছলি এক্স ডিষ্টেঞ্চ ইকুৱেল টু vt হৈ যাব. এইটো যদি
টাইম টি হয় vt ডিস্টেন্স ট্ৰেভেল কৰিব ৱেভে আমাৰ ধৰা এইটো পইণ্টত এই বস্তুটোৰ হাইট অৰ এম্প্লিটিউড আছিল ধৰা y at t time equal to 0 ঠিক আছে then exact shape to t time পিছত ইয়াত obviously again y of 0 হ'ব লাগিব right আমি কেনেকুৱা পাম দেন কাৰণ আমাৰ ডিস্টেন্সত কিবা x মুভ হৈছে right আমি যদি x minus vt কৰো then we again have the exact same number on y eta function f y eta function hoy dhara any type of function y equal to sum f of x comma t kiba eta function hoy but at t time at x0 t0 it's f of 0 mane ki some height kiba eta number this year pora eikhini loike height is f of 0 or y of 0 okay it is same height to hobo of course always y equal to 0 jetia hobo hoyne because it's a function e to the power x thora e to the power 0 hole 1 jodi hoy it's 1 when e to the power 0 now amar wave to ei2 point ot ahi goise ei2 point ot same height jodi pabo lage what do we do y of 0 likhibo lagibo but that can be achieved x o change hoise time change hoise but x minus vt is 0 karon x equal to vt right maintained as it so dimane zero jao hey t time pisot tumi exact point ete jodi t dighol eta 100 seconds koise still ki hobo tomar ei height to it will be y jiman distance hoise distance now some x prime minus vt okay so tar mane ki amar wave jodi hoy ekdom dissipative no hoy ekdom mane perfect wave যেটো হদায় সেম থাকে ট্রাভেল কৰি থাকে then it must be of the form x minus vt যদি পজিটিভ x ডাইরেকশনত মুভ কৰে is it clear বুজি পাইছানে আগৰিকা okay this direction now negative x direction jodi hobo lage then we just replace v by minus v and so it will so let's call this f plus f minus will be x plus vt tetia ki hobo x to negative hobo and then ako 0 hobo okay so ito negative direction ito positive it's a general wave sinusoidal nohoy any shape or wave any shape or ekdom tan ke eta jodi string bandhi dia tumi ইয়াৰ পৰা বহুত দূৰলৈকে আৰু যদি এনেকুৱা ধৰি কেনেকৈ মাৰি দিয়া সবা এটা বাম্প হৈছে আৰু সেই বাম্পটো মুভ কৰি একদম লাষ্টত লৈকে যাব ওকে এই বাম্পটো মুভ কৰিব so that bump is also a wave but a very finite wave confined data spot পিছত গৈ quantum mechanics যেতিয়া পাবা will see that particles are like this sort of packet এইবোৰক আমি wave packet বুলি কম maybe next class ত আমি wave packet deal কৰিম but for now this okay any প্রতিটো পয়েন্ট যে আছে wave প্রতিটো পয়েন্ট আমার ট্রাভেল করে with this velocity v আৰু ইয়াক আমি wave velocity or phase velocity বুলি কম পিছত we'll see other kinds of velocities but this is this এতিয়া যদি ওয়েভটো এনেকুৱা নহয় একদম কন্টিনিউয়াস সাইন ওয়েভ হ'ব পাৰে এনেকুৱা হ'ব পাৰে ইয়াৰ প্ৰতিটো পয়েন্ট উইথ সাম ভেলোসিটি v মুভ কৰি আছে okay so in that case তোমার ফাংশন to sin হৈ যাব nothing else changes okay in general f it could be even e to the power x minus vt there is also possible but ami jodi simplest kind of wave bicharu then this f function will become just simply sine or cos ami some enekon hoy logote aru bostu ase but I mean whatever it is some constant here it has to be
x minus vt form. Okay, so this is a traveling wave. Let's see. কেনেকুৱা ফৰ্মেটত সো বেসিক্যালি ডিস্টারবেন্স যেটো আছিল এটা স্পটত সো আমাৰ কি আছিল এটা স্পটত আমি ডিস্টারবেন্স দি আছো দিস ইজ সিম্পল হারমনিক মোশন এই ডিস্টারবেন্সটো এতিয়া টাইমত ট্ৰেভেল কৰিব সো ওকে ইয়াতে কেতিয়া হয় এটো যেতিয়া চেইন অফ পাৰ্টিকলস হৈ যায় ইয়াৰ পিছত আৰু এটা পাৰ্টিকলস আছে এভৰিথিং ইজ বেসিক্যালি চেইন অফ পাৰ্টিকলস everything is chemical and therefore it's a chain, right? So তুমি এটুয়ে কোয়া or তুমি যদি মেটাল ধরা then ধুনিয়া ক্রিস্টাল স্ট্রাকচার আছে একদম লেটিসৰ নিচিনা স্ট্রাকচারড হৈ আছে ইয়াতে এটা এটম ইয়াতে এটা এনেকুৱা ধুনিয়া লেটিস স্ট্রাকচার আছে সো তুমি যদি এটা ডিস্টার্ব কৰিছা that disturbance will travel through the bonds and then গোটে স্টিলৰ মানে বস্তুটো মাজত কি হ'ব ওয়েভ ট্ৰেভেল কৰিব okay so it needs this chain yes so disturbance to আগতে আমি পাইছো কি x এনেকুৱা টাইপৰ আছিল y = a cos omega t plus phi মানে এনেকুৱা আছিল ৰাইট আমাৰ যদি এতিয়া কি কৰিব লাগে ইয়াত যদি ট্ৰেভেল কৰাব লাগে we have seen যে কি হ'ব লাগিব let's say cos omega to বাহিৰত লৈ আহো t এনেকুৱা plus phi এনেকুৱা লিখো ধৰা now we need এটা vt লাগে আমাৰ সো ইয়াতে omega by v লিখিলো আৰু ইয়াতে vt লিখিলো plus phi it's still এটা পইণ্টত ভাইব্ৰেট কৰি থকা টাইমত ভাইব্ৰেট কৰি থকা এটা বস্তু স্পেচত ট্ৰেভেল নকৰে but আমি জানো এটো যদি স্পেচত ট্ৰেভেল কৰিব লাগিব it should be of the form x minus vt or vt minus x এর কথা so আমার এটো যদি ট্রাভেলিং ওয়েভ বনাবো লাগে we have to introduce a minus x right okay and phase bad dia let's say we start at t = 0 so let's not complicate life time t = 0 start korile phase or kotha nai phase 0 okay and tumi jodi heri kori dia mane is a cos function so vt minus x is x minus vt basically so in fact ene cos jodi likha right and এতিয়া যদি আমি ভিতৰত ঘুমাই দিও yes so omega over vx minus omega t আৰু এই বস্তুটো omega over v2 যদি আমি k নাম দিও k then we have a cos kx minus omega t যত k টো কি হৈছে k টো আমি না omega by v আমি k বুলি কৈছো and here at a fancy name ase you should remember wave number okay edia dhora je basically capital t time of jeto hol amar time period kiman distance travel koribo so let's see eto enekwa dhorisu moi এনেকুৱা আনিছো এনেকুৱা আনিছো কি প্ৰডিউস হ'ব সো ইমাজিন কৰিবা যে এটা টাইমত মুভ কৰি আছে ডিস্টারবেন্স ওকে তেনেকুৱা ইমাজিন কৰিবা সো লেটস লুক এনেকুৱা হাতটো উঠাইছো সো স্ট্ৰিং টু বেসিক্যালি ওপৰ এনেকুৱা ফ্ল্যাট আছে অলপ ওপৰত এনেকুৱা হৈ গল দেন এনেকুৱা মাৰিলো সো দিস হ্যাজ বিন প্ৰডিউসড দেন তলত লৈ গলো দেন আকৌ উঠালো সো উই হ্যাভ প্ৰডিউসড এ ফুল ৱেভ so a2 distance kiman lambda eta wavelength produce hoise full wave okay aru iyar pora ahi yate aise mane kiman time travel hoise time period capital T so tar mane ei capital time t lambda distance cover hoise and distance equal to vt
So this is true, right? This is true. So এইটো যদি হয়, we can put our v equal to lambda over t, and এইটোত বহাই দিলে k equal to omega by lambda over t, and of course omega 2 কি হয় 2 pi by t হয়, so ওপৰত just 2 pi, তলত lambda. So k is also this. Okay, k is also this. Anyway, this is the simplest sinusoidal traveling wave. Positive x direction, negative x direction হ'ব লাগিলে মাজত প্লাস হৈ যাব, and this is it. এইটো হ'ল simply one dimensional 1D traveling wave. So positive x direction যদি হয়, then y equal to আৰু যদি negative x direction হয়, right? Very clear. এতিয়া question হল, আমি simple harmonic disturbance or equation জানো, and that came from Newton's second law actually, and যেটো আছিল আমাৰ এই Hooke's law পৰা যেটো আহিছিল মানে f equal to minus kx or পৰা, ultimately it was this. Or x or y, whatever you say, যেটো directionত আমাৰ disturbance to. এইটো আছিল কিন্তু simple harmonic motion or equation equal to minus omega square কোনোবা লিখে, which is good. Okay. So তোমালোকৰ অলপ phase difference আহি গৈছে. So অলপ out of sync. Okay. ভাল কথা. Yeah, so I mean simple harmonic disturbance or equation আমি জানো. এতিয়া এটা ওয়েভৰ প্লেন ওয়েভ এটা কি ইকুৱেশ্যন ফলো কৰিব? Every solution in physics has some equation that it follows. সদায় কিবা এটা ইকুৱেশ্যন অবে কৰিব লাগিব. এইটো পাব লাগে আমি এইটোৱে ধৰা so y equal to a cos omega t ax minus omega. এইটো যদি obviously কি টাইমত ট্ৰেভেল কৰে, স্পেচতো ট্ৰেভেল কৰে, ইন্টাৰেষ্টিং প্ৰপাৰ্টি চোৱা. এইফালেও অসিলেশ্যন, এইফালেও কি হয় চোৱা, কমে বাঢ়ে, এণ্ড এইফালেও ট্ৰেভেল কৰে চিমিলাৰলি, যেতিয়া এইফালে বাঢ়ে এইফালেও ট্ৰেভেল কৰে. So it should be an equation connecting time and space. That is for sure. হয়নে? কাৰণ এটা স্পটত ভাইব্ৰেট কৰি থকা নাইতো. So that means এইটো যেনেকুৱা আমাৰ আগৰ ইকুৱেশ্যনটো কি আছিল, ইয়াৰ সলিউশন কেনেকুৱা হয়, সাম a cos omega t plus phi এনেকুৱা ইকুৱেশ্যন. so x নাই কাৰণ xত ট্ৰেভেল নকৰে, জাস্ট টাইমত কি হয়, ইয়াৰ এম্প্লিটিউড চেঞ্জ হৈ থাকে এণ্ড এটা স্পটত থাকে, জাস্ট লাইক স্প্ৰিং মাছ সিস্টেম. Okay, but ইয়াতে আমি কেনেকুৱা পাম? So let's see, আমি যদি এইটো ডেৰিভেটিভ কৰোঁ, let's say dy dt, কি পাম আমি? So minus omega এটা ওলাই আহিব, and this will become sine kx minus omega, right? ইফালে let's say আমি হেৰি কৰিলোঁ dx dy dx কৰোঁ, কি পাম আমি? k ওলাই আহিব, এইটো প্লাছ হ'ব, সৰি cos to sine হৈছে মাইনাছ, and then yes এইটো প্লাছ এইটো মাইনাছ হ'ব. so ইয়াত কি হ'ব, k এটা ওলাই আহিব and cos to minus sine হ'ব. so ka sine
kx minus omega t. এইটো যদি এনেকুৱা লিখো এইবিলাক এফালে লৈ যাও minus 1 over ka dy dx equal to sine, let's put a here, sine omega t minus kx. আৰু ইয়াৰ যদি omega এফালে লৈ আহো 1 over omega dy dt equal to a sine kx minus omega t. Now এই দুটা বস্তু যদি ইকুয়েট করো সেম হয় a sine right, দুটা বস্তু যদি আমি ইকুয়েট করো then we get, let's say this is 1 and this is 2. So 1 and 2 equate করলে আমি পাম 1 over omega dy dt equal to minus 1 over k dy dx. And k2 যদি এফালে লৈ আহো, so k over omega minus dy dx. And k over omega to কি আছিল? k over omega k আছিল কি আছিল? So k over omega whole 1 over v. So 1 over v dy dt equal to minus dy dx. So I mean this could be an equation. এইটো ইকুয়েশন হ'ব পাৰে যেটোৱে আমাৰ ওয়েভ সলিউশন স্যাটিসফাই কৰে যাৰ ভেলোসিটি হ'ব v, বাট ইয়াৰ এটা সমস্যা আছে। আমি যদি হেৰি ধৰো, এইটো কি ধৰিছো আমি পজিটিভ x y মানে পজিটিভ x ডিৰেকশনত মুভ কৰা এটা ওয়েভ। ওকে, ইয়াতে এটা বস্তু ৰিয়েলাইজ কৰিছা নে? ইয়াতে y লিখিছো তাতে x লিখিছো, because the disturbance is in this direction, traveling in x direction. Okay, so disturbance y এতিয়া পজিটিভ x ডিৰেকশনত ট্ৰেভেল কৰা, সো মাজত মাইনাস আছে, আমি অলপ আগতে দেখিছো মাজত মাইনাস থকা মানে পজিটিভ x ডিৰেকশনত। এইটোৱে তো স্যাটিসফাই কৰিছে, নেগেটিভ x ডিৰেকশনত তো এইটো স্যাটিসফাই কৰিব নেকি? সোৱাসো কৰিব নেকি? সো আমি যদি প্লাস বহাই দিও দেন দিস ইজ মাইনাস, আৰু হেইটোও প্লাস, oh sorry, ইয়াতে যে প্লাস বহাই দিও দেন উই গেট, যদি t কৰো আমাৰ মাইনাস ওমেগা ওলাই আহিব, রাইট? এন্ড ইয়াতে যদি প্লাস থাকে ইয়াতে আমাৰ কি ওলাই আহিব? প্লাস কে, বাট cos to sin হ'ব মাইনাস, সো ইয়াতে প্লাস হৈ যাব। It does not satisfy this. বুঝছা? So যদিও এইটো it's fine, it's a wave equation, কিন্তু only positive direction of move কৰা waves of কাৰণে। But we want an equation যেটো directionৰ ওপৰত কথা নাই, it should describe all waves, positive directionতে যাওক negative directionতে যাওক। So what we need, যদি আকৌ এবাৰ ডেরিভেটিভ লওঁ, যদি আকৌ ডেরিভেটিভ লওঁ আমি এতিয়া আমি প্লাস মাইনাস জি কৰো, লেটস সে প্লাস মাইনাস বহাই দিলো ইয়াতে। ওকে, সো ইয়াৰ ডেরিভেটিভ ললে কি পাম? আমি কি dt কৰিছো, সো ইয়াৰ পৰা মাইনাস ওমেগা ওলাইছে এন্ড cos to minus sin হৈছে, সো ইটস প্লাস মাইনাস একচুয়ালি, সো মাইনাস প্লাস হৈ যাব, হয়নে? ddt মাইনাস, ইয়াতে কি আছে? প্লাস মাইনাস, সো প্লাস মাইনাস ওমেগা ওলাব। ক্লিয়ার? যেহেতু প্লাস মাইনাস ওমেগা আছে টিৰ লগত, এন্ড দেন cos to কি হ'ব? মাইনাস সাইন, সো প্লাস মাইনাসৰ লগত মাইনাস মাল্টিপ্লাই কৰিলে মাইনাস প্লাস। এইটো পাৰ্টত চাও, সো আমাৰ xৰ লগত প্লাস কে ওলাব, এন্ড যেতিয়া আমি cos to sin হ'ব, সো এটা মাইনাস হ'ব। সো ইজ দিস। ওকে, এতিয়া আকৌ যদি ডেরিভেটিভ লওঁ আমি, সো d2y dt2, what do we have? আকৌ কি হ'ব আমাৰ? প্লাস মাইনাস ওলাব, কিন্তু
Sine to plus cos hobo. So just plus minus time minus plus. It remains minus plus, right? Plus minus times minus plus. So minus plus minus minus plus minus. It's minus. It's always minus. Right? Plus minus into minus plus. A2 a minus dibo, A2 a minus dibo. So we have minus and aru eta omega olabo. So omega square A cos kx plus minus omega t. Aru yate jodi eko ebar derivative lo ami k square A cos kx plus minus omega t. That's it, right? এতিয়া এইফালে লৈ আহো ধৰা এই ওমেগা স্কয়াৰটো ওমেগা স্কয়াৰ লৈ আহিলো এৰে কে স্কয়াৰ লৈ আহিলো so this equal to this so basically 1 over omega square d2y dt2 equal to 1 over k square d2y dx2 এইফালে যদি k স্কয়ার লৈ আহা তুমি k over omega square পাবা dt2 equal to d2y dx2 and this is 1 over v so 1 over v square d2y dt2 d2y dx2 এইটো আমাৰ equation of waves okay plane waves and এইটো কি কৰে v2 হ'ব velocity of the wave plane wave বুলি কিয় কলো কাৰণ প্ৰতিটো পয়েন্ট এটা পার্টিকুলার x ভ্যালু থাকে সো x অর এটা সিঙ্গল পয়েন্ট সো এইফালে মুভ কৰি আছে তো যিকোনো এটা x ক কাটি দিলে অল পয়েন্টস তুমি সেম পাবা এই মানে ধৰা এনেকুৱা ট্ৰেভেল কৰি আছে ওয়েভ এটো ওয়ান ডিমেনশনত বাৰু প্লেন নহয় বাট ইটস লাইক দিস সো এনেকুৱা ওয়েভ মুভ কৰি আছে এনেকুৱা নহয় যে ধৰা প্লেন এটা কাটু যদি x ত ইতে এটা বেলেগ ভ্যালু পাম এন্ড এইটো প্লেনৰ বেলেগ পয়েন্টত এটা বেলেগ ভ্যালু পাম মানে স্ফেরিক্যাল ওয়েভ হলে বেশি ভাল পাবা সো কন্ট্রাস্ট টু যদি স্ফেরিক্যাল ওয়েভ ধরো এটা টাইনি এলইডি জ্বলি আছে ধৰা তাৰে পৰা ওয়েভছলা কেনেকৈ ওলায় চাৰিওফালে ওলায় সো এটা স্ফিয়াৰ যদি লৈছা দেন প্ৰতিটো পয়েন্টত স্ফিয়াৰৰ তুমি সেম ফেজ পাবা ফেজ মানে কি ই যদি এনেকুৱা গৈ এইটো পয়েন্টত আহিছে ইয়াতে গৈ এইটো পয়েন্টত আহিব তলৰ পয়েন্ট নাপনোৱা তোমালোকে স্ফিয়াৰৰ সো দ্যাটস এ স্ফেরিক্যালি মুভিং আর এইটো হল প্লেন এটো ওয়ান মেনশন একদম এটা ডিরেকশনত ফ্ল্যাট যাব ওকে সো দিস এটো প্লেন ওয়েভ স্ট্যান্ডার্ড ক্লাসিক্যাল 1D ওয়েভ classical 1D wave equation okay and এইটো আমি দেখিছো whether it's plus or minus মানে পজিটিভ x এ হোক নেগেটিভ x এ হোক doesn't matter it's always this equation okay so এইটো ইকুয়েশন মনত ৰাখিবা it's very important আমি এইটো সলভ কৰিম বহুত so এইটো আছিল আমাৰ SHM and classical wave equation 1D classical wave equation হ'ব 1 over v square d2y dt2 equal to d2y dx2 and era কথা মনত ৰাখিবা যে তোমালোকৰ কেতিয়াবা পটকে কনফিউজন হ'ব পাৰে ও ইফালে v square আছিল নে ইফালে আছিল সো ডিমেনশন চালে গম পাবা vt মানে কি লেংথৰ ডিমেনশন x ইফালে x আছে সো তলত 1 over v square হ'ব লাগিব তেতিয়া v ওপৰত তো y মিলি আছে তলত x ইফালে x মিলিব লাগিলে vt হ'ব লাগিব সো x স্কয়ার আছে v স্কয়ার t স্কয়ার আছে ওকে ভুল নহব তোমালোকৰ কেতিয়াও this is the classical wave equation
এইটো 3D wave equation হ'ব লাগিলে it's very straightforward এতিয়া নালাগে but you can remember this কি হয় টাইমৰটো একো নাই টাইমৰটো ডিমেনশন না বাঢ়ে স্পেচৰ এই d2 dx to g2 এইটো জাস্ট ডেল স্কয়ার হৈ যায় মানে বেসিক্যালি 3D যদি আমি যাও this side remains the same কারণ টাইমৰ নো 3D ত গলে কি হ'ব absolutely same থাকিব but স্পেচৰ কি হৈ যাব এইটো হৈ যায় okay nothing ইয়াৰ 3 dimension equivalent হল this আহি পাইছে যে কংগ্ৰেচুলেশনস এইটো okay okay this good আমি এতিয়া হেৰি কৰিম কি টাইপস অফ ওয়েভস আছে simply all the maths are done for today let's say কি waves আছে so কেইটামান ওয়েভছৰ এক্সাম্পল কোৱাচোন তোমালোকে এজনে ৰূপম কোৱা ৰিয়েল ওয়ার্ল্ডৰ পৰা এটা ওয়েভৰ এক্সাম্পল বহা উঠিব নালাগে এনে টেকনিক্যাল নহয় এনে মানে ৰিয়েল এক্সাম্পল অফ ওয়েভ মানে কি ওয়েভ সাউন্ড ওয়েভ yes সাউন্ড ওয়েভ কথা পাতি আছো যে রাইট সাউন্ড ওয়েভ আছে ওয়াটার ওয়েভস আছে these are waves yes waves on an elastic string and then our mobile or network right all radio waves so eta fundamental difference ase ei dui dhoroner wave or majot eta wave hol amar mechanical wave waves okay like for example sound jot ki hoy sound to হেৰি হয় লংগিটিউডিনাল হয় মানে এয়ার আছে আমার মাজত সো মই কিবা এটা কথা কলু ভোকেল কর্ডে থাপকে মারিলে এয়ারত সো ইফালে এয়ার বিলাক বহি আছে ইয়াক মারিছে এই এয়ারটো তাতে যাব গৈ কম্প্রেস কৰিব দেন হি অলপ পিছত যেতিয়া বুজি পাইছা তুমি গিটাৰত মাৰিছা ঠাংকে এই গিটাৰে মাৰিছে এয়ারত কিন্তু ইয়াৰে গম না পায় আগৰ এয়ারে খাইছে বাড়িটো সো ই আহিব আহি কম্প্রেস হ'ব কম্প্রেস হৈ প্রেসার যেতিয়া বাড়িব এই নেক্সট ইয়ে গম পাব তেতিয়া অলপ পিছত দেন ই মুভ কৰিব দেন ই বহি থাকিব দেন এইটো গল যে আৰু ইফালে নেক্সট এয়াৰৰ লেয়াৰক এই মাৰিব কম্প্রেস হ'ব দেন ই তেতিয়া প্রেসার খাই আকৌ যাব এণ্ড দ্যাটছ দ্য ৱে আমাৰ সাউন্ড ৱেভ ট্ৰেভেল কৰে থ্ৰু দিছ ডিৰেকশ্যন এনেকৈ okay ঠেলি মানে basically ঠেলি so that's the longitudinal example through the length money longitudinal and ইয়াক আমি পোলারাইজ কৰিব নোৱাৰো পোলারাইজ মানে হল ধৰা এটা ডিৰেকশ্যনত ৰেষ্ট্ৰিক্ট কৰা এতিয়া বুজি না পাবা ট্ৰান্সভাৰ্সত আহিলে বুজি পাবা so sound wave এটা মেকানিক্যাল ওয়েভ হয় মেকানিক্যাল কাৰণে প্ৰেসাৰ সেসাৰ ফোর্স এটসেট্রা কোনটো এইটো ডিফারেন্ট কাইন্ডস এইটো দুটাই হ'ব পাৰে এক নম্বৰ তুমি এনেকুৱা যদি মাৰিছা দেন এইফালে প্রেসার অলপ হলেও কম্প্রেসড হৈছে দেন ভিতৰত মলিকুলস বিলাক আছে তাৰ মাজত বন্ড বিলাক আছে বন্ডৰ মাজত প্রেসার ক্রিয়েট হ'ব স্প্ৰিঙৰ নিচিনা সো ইটালি ইয়েস এয়াৰৰ নিচিনা হ'ব বাট দেন মই যে এনেকুৱা মাৰো দেন এইটো সাইডত তো ঠিক আছে এটা ওয়েভ ট্ৰেভেল কৰিব এনেকুৱা বাট ই যে ইফালে অলপ মুভ কৰিলে ইমাজিন কৰা এনেকুৱা স্লাইড বেন্ড হৈছে ইফালৰ বন্ড বিলাকত টানিব সো এনেকুৱা তেতিয়া ট্রান্সভার্স ওয়েভও প্রডিউস হ'ব সো এইবিলাক সলিডত কি হয় ট্রান্সভার্সও হ'ব পাৰে এন্ড লংগিটিউডিনাল হ'ব পাৰে দুটাই হয় এন্ড ট্রান্সভার্স ওয়েভৰ সিচুয়েশন কেনেকুৱা এটা যদি ৰড আছে ধৰা তুমি তাক এনেকুৱা ভাইব্রেট কৰিব পাৰা এনেকুৱা সো ইন প্রিন্সিপল ইন এনি ডিরেকশন এনেকুৱা সো তাৰ এনেকুৱা হৈ আছে নেকি এনেকুৱা হৈ আছে so what you can do যে কিবা এটা লগাই তুমি রেস্ট্রিক্ট কৰি দিবা পাৰা যে তোমাৰ মাজত মই এটা এনেকুৱা এটা স্লিট বহাই দিছো দরজা এটা তুমি ইফালে বেছি নাচিবা নোৱাৰা দেন কি হ'ব তাৰ কন্ট্রোলড হৈ যাব মানে ধৰা
মই এনেকুৱা চাৰিওফালে নাচি যাওঁ লেটছ সে আই এম এ ট্ৰান্সভাৰ্চ ৱেভ অ'কে তুমি কি কৰিলা এটা সৰু এটা দৰ্জা এনেকুৱা দৰ্জা বনাই দিছা চ' মোৰ যে এইফালে এটা ভাইব্ৰেশ্যন আছিল এইফালেও আছিল মই এনেকুৱা নাচোঁ ধৰা এই দৰ্জাত যেতিয়া সোমালোঁ মই মোৰ এনেকুৱা ডিৰেকশ্যনৰবিলাক চব কাট হৈ যাব ইয়াৰ পৰা যেতিয়া মই ওলাম তেতিয়া মানে মোৰ এইফালে নাচি থকাৰে মানে চান্স থাকিব বেলেগ নাই চ' দিছ ইজ কল্ড পলাৰাইজেশ্যন কিন্তু লংগিটিউডিনেল যেহেতু এইটো ডিৰেকশ্যনতে যোৱা ইয়াক ৰেষ্ট্ৰিক্ট কৰিলেতো বন্ধ হৈ যাব চ' ইয়াত ৰেষ্ট্ৰিক্ট কৰাৰ ডিৰেকশ্যনৰ উপায় নাই জাষ্ট ডিৰেকশ্যন অফ ট্ৰেভেলটোৱে ডিৰেকশ্যন অফ ভাইব্ৰেশ্যন বাট ট্ৰান্সফাৰ্চত ডিৰেকশ্যন অফ ট্ৰেভেলটো তাৰ ডিৰেকশ্যন অফ ভাইব্ৰেশ্যন নহয় ই ভাইব্ৰেশ্যন এনেকুৱা অল ডিৰেকশ্যনত কৰিব পাৰে ট্ৰেভেল কৰে এইটো ডিৰেকশ্যন ট্ৰেভেল কি কৰে বস্তু ট্ৰেভেল নকৰে কিন্তু দ্য মেটেৰিয়েল ডাজন্ট ট্ৰেভেল কৰে ডিষ্টাৰবেঞ্চটো চ' ফৰ এক্সাম্পল জ্যোতিৰ্ময়ে যদি গান গায় জ্যোতিৰ্ময়ৰ ভোকেল কৰ্ড উৰি নাযায় তো চ' ইটছ দ্য ডিষ্টাৰবেঞ্চ দ্যাট গ'জ ফৰ এক্সাম্পল তোমাৰ সেই পেচিফিক অ'চেনৰ ষ্টৰ্ম হ'লে তাৰ পৰা নিউয়ৰ্কত আহি পায় ৱেভছ কিন্তু তাৰ পৰা পানী আহিছে নেকি নাহে অ'কে চ' ইটছ দ্য ডিষ্টাৰবেঞ্চ দ্যাট ট্ৰেভেলছ আৰ্থকুৱেক হ'লে আমাৰ ইয়াত যদি আৰ্থকুৱেক হয় সেই ৱেভটো কিন্তু গোটেই পৃথিৱীত চাৰ্কল মাৰে মাইল্ডলি হ'লেও ঘূৰি আহে ইয়াত চ' অ'কে পৃথিৱীতো নাযায় ৰাইট চ' ইটছ দ্য ডিষ্টাৰবেঞ্চ দ্যাট ট্ৰেভেলছ চ' আমি চাউণ্ড ৱেভ দেখিছোঁ এণ্ড দেন ৱেভছ অন এ ষ্ট্ৰিং ৰাইট এইটো এটা মেকানিকেল ৱেভ দেন ইলেক্ট্ৰমেগনেটিক ৱেভ কৈছা তোমালোকে চ' দুটাৰ মাজত এটা ফাণ্ডামেণ্টেল ডিফাৰেঞ্চ ক'ব পাৰিবানে দুটাৰ মাজত এটা ডিফাৰেঞ্চ আছে বিৰাট ডাঙৰ ডিফাৰেঞ্চ লাইটেদি চাউণ্ড নাযায় তাৰ লাইটৰ যিটো পিছত আহিম এইবোৰ অ'কে ডিটেইলছত ছিগনেলটো আমাৰ তুমি যে কথা ৰেকৰ্ড কৰা হোৱাটছএপত যেতিয়া এই যে ৱেভ ফৰ্ম যিটো আছে তোমাৰ ডিষ্টাৰবেঞ্চৰ কেইটো শ্বেপৰ সেই শ্বেপটো তেওঁলোকে ওৱানছ এণ্ড জিৰ'ত ইনফৰ্মেশ্যন হিচাপে কনভাৰ্ট কৰি সেইটো লাইটৰ ৱেভ দি পঠায় তাতে যায় তাৰ পৰা এইটো আকৌ কনভাৰ্ট কৰা হয় এনেকুৱা শ্বেপত এণ্ড দেন তুমি স্পীকাৰত চলাবা যেতিয়া চাউণ্ডটো পাবা ইটছ নট ডেট দ্য চাউণ্ড ইজ গোয়িং ইন জিৰ'জ এণ্ড ওৱানছ গোয়িং সেইটো মই ডিফাৰেঞ্চ পোৱা নাই মেকানিকেল ৱেভ আৰু ইলেক্ট্ৰমেগনেটিক ৱেভৰ মাজত এটা ফাণ্ডামেণ্টেল ডিফাৰেঞ্চ এটা আছে বিৰাট ডাঙৰ ডিফাৰেঞ্চ এটা আছে য়েছ ভেৰি গুড মেকানিকেল ৱেভছৰ মিডিয়াম লাগে ইলেক্ট্ৰমেগনেটিক ৱেভৰ মিডিয়াম নালাগে অ'কে উইদাউট মিডিয়াম থ্ৰু ভেকিউমো যাব পাৰে অ'কে চ' দেটছ দ্য মেইন ডিফাৰেঞ্চ বিটুইন দিজ টু আৰু কিবা ৱেভছ আছে নেকি ইয়াৰ বাহিৰত শুনিছা নেকি গ্ৰেভিটেশ্যনেল ৱেভছ শুনিছানে So gravitational waves on space-time itself oscillate করে. So it's not some medium, it's not some field, electromagnetic field. Space and time itself, মানে space and time to এনেকুৱা বস্তু ধৰা it's like a মকৰাৰ জালি যেনেকুৱা থাকে. So space and time is like a web of spider. Zot matter, zot everything exists for it. But this is like the background structure of the universe. Okay, space and time. But it's like a net. So he to vibrate koribo pare, jodi kore, and that travels. That is gravitational wave. Okay. And then aru eta wave ase. Ami next kole pam a bit weird. And সেইটো আমি মানে ইমান সিম্পলি বুজাব নোৱাৰোঁ and there is probability wave quantum mechanics okay quantum mechanics এটা যিকোনো বস্তু এটা ঠাইত পোৱাৰ probability কিমান that probability
টাইমৰ লগত নাচি থাকে সো ইলেক্ট্ৰন এটা ইয়াত পামনে নাই যদি মানে তাক যদি মেজার করার চেষ্টা করো এই নেক্সট সেমিস্টারত হব পারো দ্যাটস অ্যানাদার স্টোরি সো মই ফুল স্টোরি নকওঁ বাট এবাৰ মেজার কৰিলে ই ডিস্টার্ব হৈ যায় ইলেক্ট্ৰনছবোৰ বহুত সেন্সিটিভ মানুহ তেওঁলোকে সো এইটো নকৰোঁ বাট মানে ধৰা ইলেক্ট্ৰনছ এট্ৰা মাইক্ৰস্কোপিক পাৰ্টিকলছবোৰ মানে তেওঁলোকৰ কোনো নিৰ্দিষ্ট পজিশন নাই নাথাকে আনলেছ ইউ মেজার ইউ ডোন্ট নো এণ্ড দে ডোন্ট নো নাই মানে তেওঁলোকৰ এক্সিষ্টেঞ্চ তেওঁলোকৰ যিটো আছে ইটস এ প্ৰবাবিলিটি সো তুমি আমি যদি সুধো ইলেক্ট্ৰন ক্লাউড যে এই কেমিষ্ট্ৰিত বা আগতে পঢ়িছা এনেকুৱা আঁকি দিয়ে ইট ডাজন্ট এক্সিষ্ট এনেকুৱা কিবা ক্লাউড এক্সিষ্ট নকৰে দেৰ ইজ নো ক্লাউড ওকে দেৰ ইজ নো ফিজিক্যাল ক্লাউড ইলেক্ট্ৰন দিস ইজ জাস্ট দ্য প্ৰবাবিলিটি সো তুমি যদি থাউজেণ্ডছ অফ হাইড্ৰোজেন এটম লৈছা এণ্ড প্ৰতিটোত যদি মেজাৰ কৰিছা ক'ত আছে ইলেক্ট্ৰন সো তুমি ইয়াতে নিউক্লিয়াছ হয় যে কেতিয়াবা ইয়াতে পাবা আন এটা হাইড্ৰোজেন তাতে পাবা আন এটা হাইড্ৰোজেন ইয়াতে পাবা আন এটা হাইড্ৰোজেন ইয়াতে পাবা সো এই মিলিয়নছ অফ হাইড্ৰোজেন এটমৰ ক'ত পাইছা সেই পজিশনবোৰ যদি নোট কৰি ৰাখা এণ্ড তাক যদি তুমি ড্ৰ কৰা দেন অল দোজ হাইড্ৰোজেন এটমৰ পজিশনবোৰ এটা প্লটত ড্ৰ কৰিলে উইল গেট সামথিং লাইক দিছ ইটস নট অফ ওৱান ইলেক্ট্ৰন তাৰ মিনিং হ'ল এইবিলাক সো ইয়াতে অলপ ডেন্স পাবা মানে মেজৰিটি যিমান যে মিলিয়নছ অফ যে এটমছ আছে তাতে এইটো ৰিজনত সবতকে বেছি হাইড্ৰোজেন এটমবিলাকৰ এইটো ৰিজনত আমি পাইছা কিন্তু এটা পইণ্টতে ক্লাউড নহয় ওকে দেৰ ইজ ন' ক্লাউড এণ্ড এইবোৰ ৰিজনত দূৰত কম নাম্বাৰ অফ হাইড্ৰোজেন এটমক পোৱা গৈছে যে ইমান দূৰত লাষ্টত সেই ইনফৰমেশ্যনবিলাক যদি আমি আঁকো উই গেট সামথিং লাইক দিছ বাট দিছ ক্লাউড ইজ নট ফিজিক্যাল ক্লাউড ইট ডাজন্ট এক্সিষ্ট অৰবিটেল মানে এটা ফিজিক্যাল ক্লাউড নহয় নাথিং লাইক দ্যাট ওকে বিফোর দ্যাট ইটস জাস্ট এ সো আমি কি কম যে প্রবেবিলিটি ইলেক্ট্রনত পোৱাৰ প্রবেবিলিটিটো এনেকুৱা হৈ আছে যে নিউক্লিয়াছৰ ওচৰত কম তাৰপিছত অলপ বাঢ়ে এণ্ড দেন কমি যায় সো দ্যাটস অ্যানাদার কাইন্ড অফ ওয়েভ ইটস কল্ড এ প্রবাবিলিটি ওয়েভ ওয়েভ কিহৰ কাৰণে এই প্রবাবিলিটি যিটো আছে ইট অলসো চেঞ্জেছ উইথ টাইম ইট অসিলেটস উইথ টাইম ওকে সো সেইকাৰণে এইটো ওয়েভ নহয় ইটস দি mod square of the wave সেইকাৰণে এইটো হয় বেলেগ কথা এইবিলাক ইমান ডেপথত বুজিব নালাগে বাট জাষ্ট আণ্ডাৰষ্টেণ্ড দেট এনেকুৱা টাইপৰ ৱেভো আছে সো আমি কি পালোঁ মেকানিকেল ৱেভ আছে আমি ইলেক্ট্ৰমেগনেটিক ৱেভ পাইছোঁ গ্ৰেভিটেশ্যনেল ৱেভ পাইছোঁ যিটো স্পেচ টাইমৰ ভাইব্ৰেশ্যন এণ্ড দেন আমি পাইছোঁ ৱেভ অফ প্ৰবাবিলিটি ওকে সো অল দিছ কাইণ্ডছ অফ ৱেভ এণ্ড এই প্ৰবাবিলিটি সো গ্ৰেভিটেশ্যনেল ৱেভৰ ইকুৱেশ্যন হ'ল আইনষ্টাইনছ ৱেভ ইকুৱেশ্যন ওকে আমি পাইছোঁ ক্লাছিকেল ৱেভ ইকুৱেশ্যন এইবিলাক হ'ল তোমাৰ এই মেকানিকেল ৱেভছ ইভেন ইলেক্ট্ৰমেগনেটিক ৱেভো এই ইকুৱেশ্যন ফ'ল' কৰে জাষ্ট এই হোৱাইট ঠাইত কি আহি যাব জানানে ইলেক্ট্ৰিক ফিল্ড বা মেগনেটিক ফিল্ড ই অৰ বি থাকিব বা চেম কাইণ্ড অফ ইকুৱেশ্যন বাট প্ৰবাবিলিটি ৱেভ অলপ ডিফাৰেণ্ট ইটছ এ ভেৰি ডিফাৰেণ্ট কাইণ্ড অফ ৱেভ এণ্ড তাত মানে তাৰ কি ইকুৱেশ্যন শ্ৰোডিংগাৰ্ছ ৱেভ ইকুৱেশ্যন ওকে চ' ফাইন